আজি পবিত্ৰ বৰদিন, সমগ্র ৰাইজৰ লগতে নগাঁওতো উদযাপন কৰা হৈছে বৰদিন। নগাঁৱৰ ঐতিহাসিক গীৰ্জাঘৰটো আৰম্ভ হৈছে সমূহীয়া প্ৰাৰ্থনা। নগাঁৱৰ খ্ৰীষ্টান পত্ৰীৰ গীৰ্জাঘৰত দেখা পোৱা গৈছে এক উৎসৱমুখৰ পৰিৱেশ। প্ৰথমতেতো মই আপোনালোকক বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তথা নৱবৰ্ষৰ। আজি বৰদিন, আজি পবিত্ৰ দিন। আমি গোটেই বিশ্বৰ লগতে আজি আমিও নগাঁও বাপ্তিষ্ট মণ্ডলীয়ে আজি আমি প্ৰভু যীশুৰ জন্মদিন উদযাপন কৰিছোঁ। আৰু এই ক'ব বিচাৰিছোঁ, আজিৰ পৰা 2023 বৰ্ষৰ পূৰ্বে ঈশ্বৰে এই মানৱ জাতিক উদ্ধাৰৰ বাবে তেওঁৰ একমাত্ৰ পুত্ৰ প্ৰভু যীশুক এই জগতলৈ পঠিয়ালে, যাতে যিকোনো তেওঁ বিশ্বাস কৰিব তেওঁ নষ্ট নহ'ব কিন্তু অনন্ত জীৱন পাব। আৰু তেওঁ যি প্ৰেমৰ বাণী আমাক দি থৈ গ'ল, আৰু ঠিক তেনেদৰে আজি গোটেই বিশ্বই, এই মানৱ জাতিয়ে যাতে প্ৰেমেৰে, মিলেৰে, শান্তি সমৃদ্ধিৰে যাতে বাস কৰিব পাৰে, মিলেৰে থাকিব পাৰে, এয়ে আমাৰ সমগ্ৰ বিশ্ব তথা নগাঁওবাসী ৰাজ্যলৈ আমাৰ আবেদন। আজি কি অনুষ্ঠান আছে নগাঁওবাসীৰ তৰফৰ পৰা? এতিয়াতো আমাৰ 10:30 বজাৰ পৰা প্ৰাৰ্থনা গীৰ্জা অনুষ্ঠিত হৈ আছে, আৰু লগতে সন্ধিয়া আমাৰ যি গস্পেল নাইট প্ৰগ্ৰাম, আপোনাৰ আমাৰ যিটো ধৰ্মীয় গীতৰ ওপৰত সন্ধিয়া 5:30 বজাৰ পৰা অনুষ্ঠিত হ'ব। আৰু বিশেষ তেনেকুৱা একো নাই। আৰু সন্ধিয়া ধৰক আমাৰ নগাঁওবাসী সকলোৱে জানে আৰু সকলোৱে তেওঁবিলাকে মৰম দিয়ে, আৰু প্ৰত্যেক বছৰৰ দৰে আজিও আহিব বুলি আমি আশা বা বিশ্বাস আমি ৰাখিছোঁ। ধন্যবাদ।